Good morning everyone. To আপোনালোকক মই নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে 13 ছেপ্টেম্বৰ। তো আজি মোৰ 50 ডে ট্ৰেডিং চেলেঞ্জৰ ডে আপোনাৰ 9 হয়, বাট মোৰ ডে যোনটো 8 আছিলে এই ডে 8ত মই ট্ৰেড ল'ব নোৱাৰিলোঁ, এফালে বিশেষ কাম এটা আছিলে। তো আজি এই হৈছে 13 ছেপ্টেম্বৰ মোৰ ডে 9ত। তো আজি 9:15 পৰা যিহেতু মই 11 AM লৈকে ট্ৰেড ল'ব ট্ৰাই কৰোঁ মোৰ ছেটআপ বনালে, কিন্তু আজি আপোনালোকে দেখিব পাইছে আজি 13 ছেপ্টেম্বৰ যোনখন আপোনাৰ নিফটি 50ৰ মাৰ্কেট হয়, মাৰ্কেটটো আপোনাৰ এটা ৰেঞ্জৰ ভিতৰত ফচি আছে, মানে ছাইডৱেজত আছে। তো মোৰ কোনো ধৰণৰ ছেটআপ বনা নাই আৰু এতিয়া বাজিলে আপোনাৰ 10:39। তো 11টা বাজিবই হ'ল। তো মই ভাবিছোঁ আজি মাৰ্কেট 11টালৈকে এনেকৈ ছাইডৱেজ হৈ থাকিব। তো আজি মই কোনো ধৰণৰ ট্ৰেড নলওঁ আৰু যিহেতু মোৰ ক্লাছো যাব হ'ল। তো কিন্তু মোৰ যোনটো এঞ্জেল আৰ্নৰ মোৰ পজিশ্যন হয় ইয়াত আপোনাৰ 333 এটা লছ হ'ল আজিৰ দিনটোত। তো এই লছটো হ'ল মোৰ কালি যিহেতু মই বিশেষ কামত মাৰ্কেটখন চাব নোৱাৰিলোঁ, গতিকে ট্ৰেড ল'ব পৰা নহ'ল। কিন্তু একেবাৰে শেষৰ টাইমত মই এটা কেৰি ফৰৱাৰ্ড ট্ৰেড লৈ থৈছিলোঁ পি চাইডে দুটা। তো এটাত 7 এটা আপুনি লিখিব পাইছে 729 প্ৰফিট আৰু এটাত 1062ৰ লছ। গতিকে মোৰ টোটেল লছ 333 আপোনালোকে দেখিব পাইছে, এইটো 333 আজি লছ হ'ল। তো এইটো আজি নহয়, মই কালিয়ে কেৰি ফৰৱাৰ্ড ট্ৰেড এটা লৈ থৈছিলোঁ, তো দিনত টাইম নোপোৱাৰ কাৰণে। তো আজি দিনটোত মই এনেদৰে ট্ৰেডটো সামৰিলোঁ আৰু ট্ৰেড নলওঁ। গতিকে মোৰ এক্সেল যোনখন চাৰ্ট হয়, এক্সেল চাৰ্টত মই আজি হ'ল ডে 9ত মই 333 লছ কৰিলোঁ। গতিকে 333 ইয়াত মই এণ্ট্ৰি কৰি দিছোঁ আৰু যোনটো আছিলে আপোনাৰ ইয়াত দুটা লট থৈছিলোঁ, মানে দুটা ট্ৰেড লৈছিলোঁ, গতিকে 2 লিখি দিছোঁ। আৰু যোনটো হয় ডে 8ত মই কোনো ধৰণৰ ট্ৰেড লোৱা নাছিলোঁ, গতিকে ইয়াত মই নো ট্ৰেড বুলি এণ্ট্ৰি কৰি দিছোঁ। তো এনেধৰণৰ মোৰ আহিবলগীয়া ডে 9, ডে 10 এইবোৰ চাই থাকিবৰ কাৰণে মই লছ কৰোঁ নে প্ৰফিট কৰোঁ। তো মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব পাৰে। ধন্যবাদ।